চেনেললে স্বাগতম আশা কৰো আপোনালোক সকলো ভালে আছে আজি পুনৰবাৰ এটা নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিলো আজি মই আমৰ টেঙা মিঠা চাটনি বনাইছিলো বনাবলৈ অতি সহজ খাবলৈ বহুত টেষ্টি হয় আহকচোন তেতিয়াহলে ভিডিওটো আৰম্ভ কৰো আৰু আপোনালোকে চাই থাকিব আজি মই আমৰ এটা টেঙা মিঠা চাটনি বনাবলৈ লৈছো আৰু সেই চাটনিটো বনাবৰ বাবে মই লৈছো দুটা কেঁচা আম একাপ চেনি এইটো 250 ml কাপ নিমখ লৈছো জিৰা গুটি লৈছো এচামুচ কাল জিৰা লৈছো সফ লৈছো কলা সৰিয়হ লৈছো অকণমান হালধি লৈছো তিনটা পকা শুকান জলকীয়া আৰু লৈছো এখেলা তেজপাত মিঠাতেল লৈছো মই প্ৰয়োজন অনুসাৰে ব্যৱহাৰ কৰিম এতিয়া মই আম দুটা বাকলি গুচাই মিহি মিহিকৈ কাটি ল'ম এয়া মই আমখিনি বাকলি গুচাই এনেদৰে কাটি ল'লোঁ এতিয়া মই কেৰাহীখন গেছত উঠাই দিছোঁ এয়া কেৰাহীখন গৰম হৈছে মই ইয়াত অকণমান মিঠাতেল দিম তেল মই বেছিকৈ নিদিওঁ তেলখিনি অলপ গৰম হ'বলৈ দিছোঁ ইয়াতে এতিয়া শুকান জলকীয়া তিনিটা দি দিছোঁ লগতে তেজপাত খিলাও দিছোঁ ইয়াতে মই দিছোঁ জিৰা গুটি এচামুচ সৌফ এচামুচ দিছোঁ কালজিৰা এচামুচ দিছোঁ সৰু চামুচত সৰিয়হ এচামুচ ক'লা সৰিয়হ এতিয়া ভালদৰে লৰাই দিছোঁ এয়া মছলাখিনি ভালদৰে পকিছে এতিয়া মই ইয়াতে কাটি লোৱা আমখিনি দি দিম আমৰ এই টেঙা মিঠা চাটনিবিধ খাবলৈ বহুত টেষ্টি হয় ইয়াক ভাত ৰুটি লুচি সকলোৰে লগত খাব পাৰি এতিয়া মই ইয়াতে নিমখ এচামুচ দিছোঁ অকণমান হালধি দিছোঁ এয়া মই চামুচখনত ইমানখিনি আধা চামুচ ধনিয়া পাউডাৰ দিছোঁ আৰু আধা চামুচ মই জিৰা পাউডাৰ দিছোঁ এতিয়া এইখিনি ভালদৰে লৰাই দিম গেছটো চিমত দিছোঁ আৰু এইখিনি মই এতিয়া সিজিবৰ কাৰণে ঢাকোনখন লগাই দিছোঁ 3-4 মিনিটমান সময় মই এনেদৰে ঢাকোনখন লগাই থ'ম আৰু গেছটো চিমত দি থ'ম আমৰ পৰা পানীখিনি আমখিনি সিজি লৈ আমৰ পৰা পানীখিনি ওলাই যাব তেতিয়া ঢাকোনখন দাঙি চাইছোঁ আমখিনি অলপ গলিছে
এতিয়া মই ইয়াতে চেনি কাপ দি দিছো চেনি কাপ দি ভালদৰে লৰাই মই আকৌ ঢাকনখন মাৰি 2 মিনিট সময় ৰাখি দিম এতিয়া মই আকৌ ঢাকনখন দি 2 মিনিট সময় ৰাখি দিম দুই মিনিট সময় হৈ গ'ল এতিয়া মই ঢাকনখন দাঙি চাইছো আমখিনি ভালদৰে গলিছে চেনিখিনি দি দিয়া কাৰণে চেনি পানী আৰু আমৰ পানী মিক্স হৈ আমখিনি ভালদৰে গলি গ'ল ইয়াত মই পানী ব্যৱহাৰ নকৰো আপোনালোকে চেনি হলনি গুৰো দিব পাৰে আৰু গুৰ চেনি দুইটা দিওঁ বুলিলেও দিব পাৰে মই অকল চেনিকে দিছো এতিয়া ইয়াতে আধা চামচ ৰেড চিলি পাউডাৰ দিছো মছলাটো আপোনালোকে নিজৰ পছন্দত দিব পাৰে ইয়াতে মই এতিয়া এচামচ ভিনেগাৰ দিছো আৰু এচামচ দিম মই দুচামচ ভিনেগাৰ দিম এতিয়া গেছটো অকণমান বহাই দিছো আৰু ভালদৰে লৰাই দিছো ভিনেগাৰটো দিলে আমখিনি ভালদৰে গলি যাব আৰু টেষ্টটো ভাল হ'ব আৰু বেছি দিন ভালে থাকিব এবিধ চাটনি আপোনালোকে ছমাহ পৰ্যন্ত ৰাখি খাব পাৰে বেয়া নহয় ফ্ৰিজত থৈও খাব পাৰে ফ্ৰিজত নথোৱাকৈও বাহিৰত ৰাখিও খাব পাৰে এতিয়া আৰু অকণমান সময় ল' ফ্লেমত মই পগাই থাকিম তেজপাতটো মই ইয়াৰ পৰা আঁতৰাই দিম ইয়াৰ পৰা মই তেজপাতটো উঠাই দিছোঁ এয়া মোৰ আমৰ টেঙা মিঠা চাটনিখন হৈ গ'ল এয়া মোৰ আমৰ টেঙা মিঠা চাটনিখন হৈ গৈছে এতিয়া মই গেছটো অফ কৰি দিম আপোনালোকেও বনাই চাবচোন কেনে হয় কমেণ্ট কৰি জনাব এতিয়া আমৰ বতৰ সকলোৱে বনাই চাব পাৰিব চাটনিখন মই এতিয়া গেছটো অফ কৰি দি ঠাণ্ডা হ'লে মই বটলত ভৰাই থ'ম এয়া চাওক সুন্দৰ হৈছে নহয়নে বাৰু আমৰ টেঙা মিঠা চাটনি তৈয়াৰ হৈ গ'ল ইয়াক মই এতিয়া বটলত ভৰাই ৰাখি দিম আপোনালোকেও বনাই চাবচোন কেনে হয় কমেণ্ট কৰি জনাব ভিডিঅ'টো যদি চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ